Hello everyone, welcome back to my channel RMBEDUTECH. Akha rakhisu apnaloku kole bhale ase. Aji ei video tu moi alochona korbo laisu Okhomor current affairs, exclusive Okhom related current affairs for the month of October. Bohu beshi question nai, but jikita moi important boli bhabilu for exam oriented jekini question ekini moi loi aisu. Akha rakhisu apnaloku video tu bhal pabo. Bhal pale kindly like korbo, share korbo aro subscribe korbo na pahoribo. And thank you so much for watching the video. My agoto question was a more video, more Okhom related current affairs. You can exclusive Okhom related. There to unknown videos like a problem, but current affairs are both videos. But exclusive Okhom related video both come together. Are you any current affairs question? My newspaper cutting up right to my source to queries of an logo. So, how get a video to start? So, Aziz session or prathom to question is who has been conferred with Munin Borkotoki Literary Award? Prathom te ami janila Munin Borkotoki as a writer asil aro teo literature haitor upor bahut obodan ase aro teketor smoroni hisabe Munin Borkotoki Literary Award dia hoy aro ei award tu basically ji hokol young generation ase young jiblak writers ase tenloko promote korbo kane ei award tu dia hoy. আৰু বৰ্তমান এই এৱাৰ্ডটো দিয়া গৈছে ইয়াং ষ্টৰী ৰাইটাৰ উপাখনা শইকীয়া। নেক্সট কুৱেশ্যনটো হৈছে ৰিচেণ্টলি হুইচ ফ্লাইট বিগিন ইজ ছাৰ্ভিচ ফ্ৰম লীলাবাৰী এয়াৰপোৰ্ট। তো ফ্লাইটখনৰ নাম হৈছে এলায়েন্স এয়াৰ আৰু দ্য ফ্লাইট ছাৰ্ভিচ ৱাজ ইনগ্ৰেটেড আণ্ডাৰ দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্টছ উড়ান স্কিম। সকলোৱে শুনিছে উৰে দেশ কি আম নাগৰিক, বহু শ্লোগান ওলাইছিলে এইটো উৰে দেশ কি আম নাগৰিক। একচুৱেলি আণ্ডাৰ উড়ান স্কিম কি হৈছিলে, যিমান স্মল চিটিজ আছিলে বা মিডিয়াম চিটিজ আছিলে এইবিলাকক কানেক্ট কৰা হৈছিলে বিগ চিটিজৰ লগত। সৰু সৰু জেগা মানে এইকাৰণে ফ্লাইট ছাৰ্ভিচটো দিয়া গৈছিল আৰু উৰাই দেশ কি আম নাগৰিক সকলোৱে এইটো শুনিছেই। নেক্সট কুৱেশ্যনটো হৈছে হু হেজ বিন কনফাৰ্ড উইথ বেংমৰা সমন্বয় এৱাৰ্ড। এইটো দিয়া গৈছে জয়ন্ত বৰুৱা কনফাৰ্ড উইথ দ্য বেংমৰা সমন্বয় এৱাৰ্ড 2022। কাক দিয়া গৈছে, জয়ন্ত বৰুৱা। নেক্সট কুৱেশ্যনটো হৈছে নেম দ্য চাইক্লন হুইচ ৰিচেণ্টলি কজ হেভি ৰেইনফল এণ্ড ষ্টৰ্ম ইন আছাম। অলপ দিনৰ আগতে এই চাইক্লনটোৱে হিট কৰিছিল আৰু বহুত ডেমেজ হৈছিল অসমৰ বহুতৰে, মানে অসমৰ মানে জেগা এফেক্ট হৈছিল আৰু এই চাইক্লনটোৰ নাম শুনিছে, চাইক্লনটোৰ নাম হৈছে চিত্ৰাং। চাওক এইখিনি কুৱেশ্যন যিকোনো আছাম কম্পিটিটিভ এক্সাম হওক বা এ পি এছ চিৰ কাৰণে হওক, চবৰ কাৰণে ইম্পৰ্টেণ্ট কুৱেশ্যন কাৰেণ্ট এফেয়াৰ্ছ। আৰু যিহেতু এইখিনি এক্সক্লুচিভ অসম ৰিলেটেড হয় তো আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি একেলগে চাব। নেক্সট কুৱেশ্যনটো হৈছে হুইচ ডিষ্ট্ৰিক্ট অফ আছাম হেজ বিন ৰিমুভ ফ্ৰম আপস্পা। আপস্পাৰ ফুল মিনিংটো হৈছে আৰ্ম ফৰ্চেছ স্পেচিয়েল পাৱাৰ্ছ এক্ট। ইয়াৰ ওপৰত মই অলৰেডি ভিডিঅ' এটা বনাইছিলোঁ, যদি কোনোবাই চোৱা নাই এই ভিডিঅ'টো আপোনালোকে চাই ল'ব। আনচাৰটো হৈছে আছাম গভৰ্ণমেণ্ট উইড্ৰজ ডিষ্ট্ৰিক্ট এৰিয়াজ আণ্ডাৰ আপস্পা ফ্ৰম কোনখন ডিষ্ট্ৰিক্ট, কাৰ্বি আংলং ডিষ্ট্ৰিক্ট। বাকীকেইখনত এতিয়াও কণ্টিনিউ আছে। নেক্সট কুৱেশ্যনটো হৈছে গ্ৰীণ এয়াৰপৰ্ট উইল বি কনষ্ট্ৰাক্টেড ইন আছাম। এতিয়া আমি চাম যে গ্ৰীণ এয়াৰপৰ্ট একচুৱেলি হয় কি, গ্ৰীণ এয়াৰপৰ্ট হৈছে এনভাইৰনমেণ্ট ফ্ৰেণ্ডলি হয়, যিহেতু ইমান কাৰ্বন এমিছন হৈছে, ক্লাইমেটত ইমান প্ৰব্লেম হৈছে, গ্ল'বেল ৱাৰ্মিং হৈছে। চ' এনভাইৰনমেণ্টৰ ওপৰত লক্ষ্য ৰাখি এইবিলাক এয়াৰপৰ্ট বনোৱা হ'ব। আৰু যিহেতু কাৰ্বন এমিছন আপোনালোকে সকলোৱে শুনিছে বহুত ক্লাইমেট চেঞ্জৰ ওপৰত মানে এইবিলাক চেমিনাৰ টেমিনাৰ হৈ আছে, সকলোৱে গম পায়। চ' এনভাইৰনমেণ্টৰ ওপৰত লক্ষ্য ৰাখি এইবিলাক এয়াৰপৰ্ট বনোৱা গৈছে, দেটছ ৱাই এই এয়াৰপৰ্টবিলাকৰ নাম দিয়া গৈছে গ্ৰীণ এয়াৰপৰ্ট। আৰু ইয়াৰ আনচাৰটো হৈছে কাৰ্বি আংলং আৰু দলো আছে মেঘালয়। নেক্সট সুধিছে যে গুগলে এম অ' ইউ ছাইন কৰিছে, এম অ' ইউ মানে হৈছে মেমৰেণ্ডম অফ আণ্ডাৰষ্টেণ্ডিং টু ষ্ট্ৰেংথেন দেয়াৰ স্কুল ডিজিটাইজেশ্যন ইফৰ্ট। কাৰ লগত গুগলে এম অ' ইউ ছাইন কৰিছে, চিড স্কিল এমপ্লয়মেণ্ট এণ্ড এণ্টাৰপ্ৰেনিয়াৰশ্বিপ ডিপাৰ্টমেণ্ট। নেক্সট হৈছে থিম ছং জল জীৱন মিছন কোনে লঞ্চ কৰিছে সেইটো ইম্পৰ্টেণ্ট, আছাম পাব্লিক হেল্থ ইঞ্জিনিয়াৰিং ডিপাৰ্টমেণ্ট, মিনিষ্টাৰ হৈছে জয়ন্ত মল্ল বৰুৱা। আৰু এই চেৰিমনিখন ক'ত অনুষ্ঠিত হৈছিল, শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ গুৱাহাটীত। আৰু তাতকৈ ইম্পৰ্টেণ্ট যে এই থিম ছঙৰ ফিচাৰ্ছটো তেওঁ কি এম্ফাচাইজ কৰিছিলে, এই থিম ছংটোৱে কি বুজাইছে, ইয়াত কৈছে যে এম্ফাচাইজ এজ এ চেলিয়েণ্ট ফিচাৰ্ছ অফ দ্য মিছন এণ্ড ইজ এইম টু স্প্ৰেড এৱাৰনেছ সজাগতাৰ বাবে এই থিম ছংটো বনোৱা গৈছে। আৰু এটা ইম্পৰ্টেণ্ট হৈছে, মই ইয়াৰ লগতে কৈ দিওঁ, এটা মোবাইল এপ্লিকেশ্যনো তেওঁলোকে উলিয়াইছিল, এপ্লিকেশ্যনটোৰ নাম হৈছে জল সাৰথি। নেক্সট কুৱেশ্যনটো হৈছে আজিৰ ছেশ্যনৰ লাষ্ট কুৱেশ্যন,
Which mobile app is launched for the farmers? Khetiyok hokolor babe ki eta mobile app lua goisil at Assam Agricultural University Jorhat. A mobile app to naam hoise Pothar Bazar. Aru ei mobile app to joriyote farmers sokole bahut information pabo. Seed information, crop information, vaccination, mushroom kenege production koribo lage, improve quality paddy varieties, weather forecast pabo, market news pabo, farmer like a registration facility pabo. Our availability of high yielding varieties of seeds have been included in the app in different districts of Assam. So, ekini asil more phalor pra, jekini mo important question bile abo exam oriented. So, mo paper pra loisil ekini mo agoto koisu. Akara kisu apnaloke video tu bhal pabo, aro kindly like, share and subscribe korbo na paribo. Thank you so much.